हेलो एवरीवन কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভগৱান ভালে আৰু ভাল বেয়াৰ মাজতে আগৰ ভিডিঅ'ত যিহেতুকে কৈছিলে আপোনালোকক যে দেউতাৰ গাটো অলপ বেয়া আছিলে আৰু এতিয়া অপাৰেশ্যনৰ কাৰণে আমি আছোহি হস্পিটেলত আৰু এডমিট হোৱা আজি দুদিনেই হ'ল আজি 3 নম্বৰটো দিন হস্পিটেলত আৰু এতিয়াতো বৰ বিশেষ কাম নাই কাৰণ অল্ট্ৰাছাউণ্ডৰ ৰাখিছে এইকেইদিন মানে অপাৰেশ্যনৰ কাৰণে ৰেডি কৰিছে যিমানখিনি যি টেষ্ট লাগে সেইখিনি কৰি আছে আৰু প্ৰায় হ'লগৈ আছে আৰু এদিনৰ পাছত আছে অপাৰেশ্যন আৰু আজি সানডে হয় লগতে আজি 5 জুন মানে বিশ্ব পৰিৱেশ দিৱস এই ভিডিঅ'টো মই কিমান দিনৰ পাছত দিব পাৰোঁ মই সেইটো নাজানো কিন্তু ভাবিলোঁ আছে এদিন ব্লগ এটা ষ্টাৰ্ট কৰোঁ বহুত দিন হ'ল ব্লগ দিয়াই নাই বাৰু আৰু আজি হস্পিটেলৰ পৰা বলক আজি ভিডিঅ'টো মই আৰম্ভ কৰোঁ আৰু সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আৰু যদি মোৰ চেনেলটো এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই যিসকলে সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব আজি সানডে স্পেচিয়েল বুলি আজি ভাবিছোঁ মানে হস্পিটেলৰ ৰুমতে বনাম কিবা কিবি আৰু কি বনাওঁ কি নবনাওঁ আপোনালোকৰ লগত সেইখিনিও শ্বেয়াৰ কৰিম আৰু মই হোমটো মানে আমাৰ ৰুম ট'ৰটো হস্পিটেলৰ ৰুম ট'ৰ মই আপোনালোকক শ্বেয়াৰ কৰিম বলক প্ৰথমতে বজাৰৰ পৰা আহি লওঁ তাৰপাছত ৰুমটো দেখাই আছোঁ আপোনালোকক চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু হস্পিটেলৰ ছাৰ্ভিচবিলাক সঁচাকৈ ভাল পাইছোঁ এয়া হৈছে ব্ৰেকফাষ্ট হৈছে পেচেণ্টৰ কাৰণে দিয়ে অনলি আৰু এইফালে গাখীৰো দি থৈ যায় সেইটো টাইমত আৰু মই বজাৰৰ পৰা অহালৈকে ভাবিলোঁ আপোনালোকক ৰুমটোৱে শ্বেয়াৰ কৰি লওঁ আৰু ফাৰ্ষ্টতে সোমাই অহা এণ্ট্ৰিখিনি এইখিনি হয় ছাইনবোৰ্ডখনতে গোটেইখিনি লিখা থাকে কোনজন পেচেণ্ট কোনটো ৱাৰ্ডত মানে কোনটো ৰুমত আছে সেইখিনি আৰু প্ৰত্যেকটো ৰুমৰে এনেকুৱাকৈ এটা নাম দি থৈছে আৰু এইটো ফ্ল'ৰত আছে 8টা ডিলাক্স কেবিন আৰু আমাৰ নাম্বাৰটো আছিলে 405 ৰ'ব দেখাই দিছোঁ ৰুমটো ভালকৈ আৰু আমাৰ ৰুমটো হৈছে আমি ইয়াতে আছোঁ আৰু ভিজিটৰ্ছ নট এলাউড দেখিছে ভিজিট মানে কৰিব আৰু অপাৰেশ্যনৰ পাছত মানে ভিজিট কৰিব নিদিয়ে সেইটো এটা ভালো হয় নহ'লে বাহিৰৰ আপোনাৰ ইনফেকশ্যন হোৱা চান্স থাকে সেইকাৰণে এইটো তেওঁলোকে ষ্টেপ লৈছে আৰু এইফালে হৈছে ৰুমটো আৰু এইফালে হৈছে মোৰ মানুহজন বহি আছে আৰু এইটো হৈছে আমাৰ ৰুমটো আৰু এইফালে AC আছে টিভি ফ্ৰিজ আৰু প্ৰথমটো ভালকৈ দেখাই গৈছোঁ এইখন হৈছে এখন টেবুল যিখনত মানে মেডিচিন আৰু ৰিপৰ্টছবিলাক ৰখা হয় আৰু ইয়াতে আছে এখন পেচেণ্টৰ বেড আৰু এইফালে ওপৰৰ ফালে দেখিছে য়েল্ল' কালাৰ যে আছে এইটো অক্সিজেনৰ তেওঁলোকৰ সুবিধাৰ কাৰণে ৰাখে আৰু এইটো হৈছে আপোনাৰ ৱাৰ্ড্ৰব আৰু আছে এখন এটেণ্ডেঞ্চৰ কাৰণে বেড আৰু এইফালে টিভি এডাল ষ্টেণ্ড আৰু ফ্ৰিজ আৰু এখন টেবুল চোফা গোটেইখিনি সুবিধাই দিছে ৰুমটোত সেইকাৰণে ৰুমটোত বিশেষ অসুবিধা আমাৰ একো হোৱা নাই আৰু এইফালে আছে ফ্ৰিজটো ফ্ৰিজৰ ওপৰতে মই কিবাকিবি ৰাখি দিছোঁ দেউতাৰ কাৰণে জুচ আৰু লগতে আছে খেজুৰ ফেচৱাছ চেচৱাছ চব এনেকৈ ৰাখি দিছোঁ আৰু এইফালে মোৰ হৈছে ফ্ৰিজটো আৰু ফ্ৰিজত মই কিবাকিবি এনেকৈ সৰু সুৰাকৈ ভৰাই ৰাখিছোঁ দৰকাৰী বস্তুবিলাক আৰু ছাইডতে আছে এইফালে খিৰিকীখন আৰু এই খিৰিকীখনেদি চালে বাহিৰৰ এৰিয়াটো মানে ধুনীয়াকৈ দেখি পায় আৰু এটা ধুনীয়া মানে মুকলি জেগা সেইকাৰণে ভাল লাগি আছে কনষ্ট্ৰাকশ্যন চলি আছে বাৰু আৰু এইফালে আছে একুৱাগাৰ্ড আৰু তাৰ লগতে মই ভাত পাতি থৈছোঁ ৰাইচ কুকাৰত আৰু এইফালে কেটলি আৰু কিবাকিবি আৰু সৰু সুৰা বস্তু সিমানখিনিয়ে আৰু লগতে আছে বাথৰুমটো আৰু এইটো হৈছে বাথৰুমটো আৰু ইয়াতে বহুতখিনি সুবিধা পাইছোঁ মানে দুবাৰকৈ আপোনাৰ টয়লেটো ক্লিন কৰিব আহে ৰুম ছাৰ্ভিচো বহুত ভাল পাইছোঁ আমি আৰু ৰুম আহি পালোহি বস্তু কিবাকিবি যিখিনি দৰকাৰ হৈ আছে আনিলোঁ আৰু এতিয়া আহিছোঁ কিটচেনলৈ কি বনাওঁ কি নবনাওঁ আপোনালোকৰ দেখাই থাকিম আৰু লৈ আনিছোঁ আজি অলপ লোকেল মুৰ্গী মানে ওচৰতে পায় সকলোখিনি বস্তু সেইকাৰণে সুবিধাও হয় বাৰু সুবিধা হৈছে মানে আমাৰ একো প্ৰব্লেম হোৱা নাই ওলাই গ'লে আমি গোটেইখিনি বস্তু পাইছোঁৱেই আৰু দেউতাকো অলপ দিব লাগিব কাৰণ এতিয়া মানে স্বাস্থ্যটো অলপ ভাল হ'লে ভাল হ'ব মানে অলপ ষ্ট্ৰং হ'লে ভাল আৰু যাতে অপাৰেশ্যনৰ পিছত তেওঁ উইক ফিল নকৰে সেইকাৰণে আজি লোকেল চিকেন আনিছোঁ লোকেল চিকেন বনাম আজি মানে যিহেতুকে ইয়াত গেছ নাই আৰু সেইকাৰণে মই বনাম আজি ইলেক্ট্ৰিক কেটলিত আৰু ইলেক্ট্ৰিক কেটলিত লোকেল চিকেন কেনেকৈ বনাওঁ আজি আপোনালোকৰ লগত সেইটো শ্বেয়াৰ কৰিম যিসকলে হোষ্টেলত আছে বা মানে পেইড গেষ্ট হিচাপে আছে বা যেনেকৈ ৰুম লৈ আছে বাকী ষ্টুডেণ্টখিনিৰ কাৰণে বিশেষকৈ সেইসকলে এইটো ৰেচিপি পূৰা ট্ৰাই কৰিব পাৰিব আৰু ঘৰত থকাসকলেও যদি এনেদৰে বনাই খাব বিচাৰে তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰে এইটো একেবাৰে চিম্পুল হয় কিন্তু খাবলৈ সঁচাকৈ কৈছোঁ বহুত ভাল হয় আৰু লগতে হেল্ডিও হয় আৰু ব'লক এতিয়া যাওঁ ডাইৰেক্ট খানা বনোৱাত ৰেচিপিলৈ আৰু এইখিনি হৈছে লোকেল চিকেন প্ৰায় 600 গ্ৰামমান আছে আৰু এটা আলু মই অলপ সৰু সৰুকৈ কাটি ৰাখিছোঁ এইফালে পিঁয়াজ বিলাহী আৰু ধনিয়া আৰু 2টা কেঁচা জলকীয়া আৰু এইফালে নিমখ আৰু এইখিনি মছলা ভালকৈ দেখাই আছোঁ ৰ'ব গোটেই সামগ্ৰীখিনি প্ৰথমতে দেখাই লৈছোঁ আৰু বনাম আজি এইটো ইলেক্ট্ৰিক কেটলিত আৰু এতিয়া প্ৰথমতে ৰেডি কৰি লওঁ বলক মছলাখিনি মই এনেকুৱা মছলা সৰু সৰু পেকেট লৈ আনিছোঁ আৰু জিঞ্জাৰ গাৰ্লিক পেষ্টটো মই এনেকৈ পেকেটে আনিছোঁ কাৰণ ফ্ৰেছকৈ আনিলে খুন্দিবলৈ মেলিবলৈ অসুবিধা হ'ব পাৰে সেইকাৰণে আৰু প্ৰথমতে মই দিছোঁ জিৰা প্ৰায় আপোনাৰ ½ টেবুল স্পুনৰ জোখত দিছোঁ
আৰু একে পৰিমাণতে মই দি দিছোঁ মানে মিট মছলা হাফ টেবুল স্পুন আৰু দি দিছোঁ ধনিয়া পাউডাৰ হাফ টেবুল স্পুন আৰু এইটো হৈছে গৰম মছলাও মই হাফ টেবুল স্পুনৰ জোখতে দি দিছোঁ আৰু মই এইটো জিঞ্জাৰ গাৰ্লিক পেষ্টটো ব্যৱহাৰ কৰিছোঁ প্ৰায় গোটেইটোৱে লাগিব কাৰণ যিমান যি হ'লেও আদা নহৰু পেষ্টটো মানে অলপ বেছি হ'লে খাবলৈ ভাল হয় মাংসত চ' মই অলপ গোটেই পেকেটটোৱে দি দিছোঁ আৰু মছলাখিনিত অলপ পানী ব্যৱহাৰ কৰিছোঁ বহুত বেছি দিয়া নাই আপোনালোকে অনুমান কৰিব পাৰিছে আৰু এখন চামুচৰ দ্বাৰা ভালকৈ মিক্স কৰি লৈছোঁ গোটেই মছলাখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু এতিয়া ইয়াতে মই মিক্স কৰি দিম হালধি আৰু হালধিটো মানে অপশ্যনেল হয় আপোনালোকে যদি হালধি ব্যৱহাৰ কৰিব নিবিচাৰে তেতিয়াহ'লে ব্যৱহাৰ নকৰিলেও একো কথা নাই কিন্তু কালাৰটো অলপ আহিলে ভাল লাগে চ' মই হালধি অলপ দি দিছোঁ আৰু এইটো হৈছে ইলেক্ট্ৰিক কেটলিটো আৰু প্ৰথমতে মই ইয়াত অলপ পানী লৈ লৈছোঁ আৰু পানী লৈ মই প্ৰথমতে ইলেক্ট্ৰিক কেটলিটো অলপ পানীখিনি গৰম হ'বলৈ দিছোঁ আৰু অলপ গৰম হোৱাৰ পাছতে বন্ধ কৰি মই এতিয়া ইয়াত দি দিম এই গৰম হৈ থকা পানীখিনিতে দি দিম মই চিকেনখিনি আৰু গৰম হৈ থকা পানীখিনিতে এয়া চিকেনখিনি দি দিছোঁ মোৰ মানে ক্লিপটো অলপ হেৰাই গ'ল সেইকাৰণে মই এনেকৈ অলপ দিয়া নিচিনা লাগিছে কিন্তু গোটেইখিনি চিকেনে মই দি দিছোঁ আৰু পুনৰ মই অন কৰি দিছোঁ আৰু এনেদৰে অন কৰি লোৱাৰ পাছত মই তাতে আলুখিনিও দি দিছিলোঁ অলপ উতলাৰ পাছতে আৰু এটা কথা মন কৰিব ইলেক্ট্ৰিক কেটলি বনাওঁতে সদায় কি এনেদৰে ঢাকনখন যেতিয়া খুলি থোৱা হয় তেতিয়া মানে আপোনাৰ উতলটো আহি থাকে আৰু বন্ধ হৈ নাযায় আৰু যেতিয়া ঢাকনখন বন্ধ কৰি দিয়া হয় তেতিয়াহ'লে মানে উতলি যেতিয়া হৈ যায় তেতিয়া বন্ধ হৈ যায় মানে লাইটটো চ' যিমানখিনি সময় ভালদৰে উতলাবলগীয়া হয় সিমান দেৰি মানে ঢাকনখন খুলি থ'ব লাগিব আৰু নহ'লে এয়া দেখিছে বন্ধ হৈ গ'ল আকৌ পুনৰ মই উঠাই এনেদৰে অন কৰি দিছোঁ ছুইচটো আৰু এনেদৰে ভালদৰে উতল আহি আছে আৰু এতিয়া দি দিম মই ইয়াত এইখিনি বিলাহী পিঁয়াজ আৰু ধনিয়াখিনি আৰু লগতে কেঁচা জলকীয়া আৰু সামগ্ৰীখিনি দিয়াৰ আগতে আপোনালোকে এটা কথা মন কৰিব ছুইচটো কিন্তু বন্ধ কৰি ল'ব নহ'লে শ্বৰ্ট হ'ব পাৰে নহ'বও পাৰে কিন্তু নিজে সাৱধান হৈ থকাটো ভাল সেইকাৰণে মই বন্ধ কৰিয়ে লৈছোঁ আৰু বিলাহী পিঁয়াজ ধনিয়াখিনি দিয়াৰ পাছত মই দি দিম এয়া মিক্স কৰি ৰখা মছলাখিনি এতিয়া গোটেইখিনি বস্তু দি দিছোঁ ইয়াতে আৰু এটা বস্তু দিবলৈ আছে সেইটো হৈছে নিমখ মেইন হয় নহয়নে বাৰু যাৰ নিমখ নহ'লে খাবলৈতো টেষ্টটো নহ'বই সেইকাৰণে প্ৰয়োজন মতে এয়া নিমখ দি দিছোঁ গোটেইখিনি বস্তু এতিয়া দিয়া হৈ গ'ল আমাৰ এতিয়া দিম ছুইচটো অন কৰি উতল আহিবলৈ ভালদৰে আৰু এয়া দেখিছে উতল আহি আছে আৰু ধুনীয়াকৈ উতল আহি আছে আৰু এনেদৰে ঢাকনখন খুলি থৈ দিলে উতল আহিয়ে থাকিব মানে ধুনীয়াকৈ সিজি থাকিব কিন্তু ঢাকনখন মাৰি দিয়াৰ লগে লগে বন্ধ হৈ যাব আৰু মাজে মাজে অলপ টাইম বন্ধ কৰিব লাগিব নহ'লে অভাৰহিট হৈ যাব পাৰে আৰু এয়া মই আকৌ পুনৰ ঢাকনখন উঠাই এইখিনি ৰেডি হ'বলৈ দিলোঁ আৰু এতিয়া সময় হৈছে 1টা আৰু এইফালে দেউতাৰ ভাত আহি গ'ল মানে পেচেণ্টৰ কাৰণে ইয়াৰ পৰা দিয়েই সেইকাৰণে এই দেউতাৰ আহি গ'ল আৰু দেউতাকেইটা খাব দিছোঁ আজি মাছ দিছে আৰু লগতে দিছে তিতা কেৰেলা আলু ভাজি আৰু লগতে মই মাংসও দিলোঁ আৰু এয়া মাংসখিনি কেনেকুৱা লাগিছে দেখি জনাব আৰু ভাত খাই মেলি জাষ্ট আজৰি হৈ আহিলোঁ আৰু দেউতা এতিয়া আমাৰ ৰেষ্ট লৈছে ৰ'ব দেখাই এইফালে দেউতা অলপ ৰেষ্ট লৈছে আৰু এইফালে এজনে চাই আছে মোবাইল মই ভাবিলোঁ আপোনালোকৰ লগত দুটামান কথাও শ্বেয়াৰ কৰোঁ মানে আমি যিহেতুকে আছোঁগৈ হস্পিটেলত বহুতে ভাবিব পাৰে হস্পিটেলত আছেগৈ এনেকৈ ভিডিঅ' কৰি আছে বা কিবা ঠিক তেনেকুৱা একো নহয় আপোনালোকে ভুল নুবুজিব মানে আৰু হস্পিটেলত আছোঁ বুলিয়ে যে দুখে মানে পূৰা মন বেয়া কৰি থাকিব লাগিব বা কিবা তেনেকুৱা বুলি মই নাভাবোঁ কাৰণ মানে যেনেকুৱা পৰিস্থিতিয়ে নহওক মানুহৰতো ভোকটো সদায় আহিবই বেমাৰ আজাৰটো সকলোৰে এদিন নহয় এদিনটো হ'বই দিয়কচোন আৰু বা যিয়ে নহওক লাগে আৰু মনটো সদায় ষ্ট্ৰং কৰি ৰাখিব লাগে আৰু আপোনালোকৰ যদি কাৰোবাৰ অকণমান কিবা এটা অসুবিধা হৈ আছে ঘৰত বা কাৰোবাৰ বেমাৰ আজাৰ হৈ আছে তেতিয়াহ'লে মনটো সদায় ষ্ট্ৰং কৰি ৰাখক আৰু তেতিয়াহে আপোনালোকে যিকোনো এটা ডিচিশ্যন ভালদৰে ল'ব পাৰিব নহ'লে ডিচিশ্যনো মানুহৰ খেলি মেলি হয় বহুত আৰু সেইকাৰণে আমি যিমানখিনি পাৰিছোঁ মানে ফ্ৰীকৈ থাকিবলৈ চেষ্টা কৰি আছোঁ আৰু এতিয়া অপাৰেশ্যনটো যাতে ভালে ভালে হৈ যায় তাকে আশা কৰিছোঁ আৰু আমি আছোঁ মিষ্টাৰ মই আৰু দেউতা বৰ্তমান বাহঁত আহিব বাহঁতক কৈছোঁ অপাৰেশ্যনৰ আগদিনা আহিবলৈ নহ'লে অপাৰেশ্যনৰ দিনা আহিবলৈ কাৰণ বহুত বেছি মানুহৰো কোনো প্ৰয়োজন নাই কাৰণ আমি দুজন আছোঁৱে আৰু এতিয়া মানে বিশেষ আপোনাৰ একো কামো নহয় ৰুমতে সকলোবিলাক হৈয়ে আছে মানে টেষ্টিঙৰ কাৰণে হ'লেও ৰুমৰ পৰাই ব্লাড নি আছে তেনেকুৱা একো আমি ইমান দৌৰা দৌৰি কৰিব লগাও হোৱা নাই আৰু যি কি নহওক আজি দিনটো আপোনালোকক দেখাই থাকিম এতিয়া বাজিছে 3টা বাজিবই হ'ল 3টা বাজিছে ভাত পানী খাই মেলি আজৰি হ'লোঁ এতিয়া অলপ ৰেষ্ট লওঁ তাৰপাছত আকৌ মানে ইভিনিং পেচেণ্টৰ কাৰণে মেবি চাহ দিবহিয়ে 4:30 বজাত তাৰপাছতে আৰু আমিও একাপ বনাই খাই ল'ম সেইখিনিও পাৰিলে মই আপোনালোকৰ লগত আজি সকলোখিনি শ্বেয়াৰ কৰিম বুলি আছোঁ যিহেতুকে যদিহে পাহৰি নাযাওঁ তেতিয়াহ'লে অলপ আপোনালোকেও দেখি থাকিব চাই থাকক ভিডিঅ'টো শেষৰলৈকে আৰু এতিয়া সময় হৈ গ'ল কেইটা বাজিলে 5:30 বাজিলে পোহৰে হৈ আছে দেউতাক দিম অলপ জুচ
বিট খাবা নি বিট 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 খোৱা বুলি ক'লে বৰ বেয়া পায় জুচকে খোৱা ৰ'বা ডিছপ'জেলে ব্যৱহাৰ কৰি আছোঁ কাৰণ ইউজ কৰি পেলাই দিব পাৰি আৰু ইমান কষ্ট নাই সেইকাৰণে যিমানখিনি পাৰোঁ ডিছপ'জেবল ব্যৱহাৰ কৰি আছোঁ এইফালে দেউতাই জুচ খাইছে আৰু আমি এতিয়া চাহ খাম লাহেকৈ চাহ খোৱা কোনটো খাবা বাউন্সাৰ খাবা নে